ইউটিউবতো দেখিছে ফেচবুকতো দেখিছে কিন্তু পুনৰবাৰ কওঁ জীয়াই আছে গগৈ আৰু পত্নীৰ পত্নীৰ তিনি মিনিট ন ছেকেণ্ডৰ সেই ভাষ্য আমি কিছু সময়ৰ পাছতে শুনাম পত্নীয়ে বহুকেইটা বিস্ফোৰণ ঘটাইছে চি আই ডি এ পত্নীক কি ক'লে পোনপটিয়ে কয় সেই কথা আমাৰ সাংবাদিকক কৈছে আৰু সেইখিনি আপোনালোকে এই মুহূৰ্তত শুনিব পাব সুনীল গগৈ আৰু জাহাংগীৰ এই দুয়োজনৰ গোটেই ঘটনাক লৈ ৰাজ্য কঁপি আছিল সুনীল গগৈ আৰু জাহাংগীৰৰ মৃত্যুক লৈ প্ৰথমে সুনীল গগৈৰ মৃত্যু হোৱা বুলি ওলাইছিল তাৰপাছত ঘটনাক্ৰমত আৰক্ষীৰ তদন্তত সেয়া জাহাংগীৰৰ মৃতদেহ বুলি স্পষ্ট হ'ল ডি এন এ ৰিপৰ্ট আহিল ডি এন এ ৰিপৰ্টত সেইখিনি গম পোৱা গ'ল তাৰপাছত পৰিয়ালৰ লোকে সুনীল গগৈ পৰিয়ালৰ লোকে ক'লে নাই আচলতে জাহাংগীৰক হত্যা কৰি সুনীল গগৈকো অপহৰণ কৰি হত্যা কৰা হ'ল ইয়াত তৃতীয় শক্তি জড়িত তৃতীয় শক্তিৰ কথা কৈ তেওঁলোকে কোনো ঠিকাদাৰৰ নাম লৈছিল কিন্তু এতিয়া চি আই ডিয়ে পত্নীক কৈছে আপুনি বগা সাজযোৰালো নিপিন্ধিব আপুনি শিৰত সেন্দুৰ ল'ব পাৰিব তেতিয়া পত্নীয়ে সুধিছিল কিয় তেতিয়া পত্নীক কৈছে যে সুনীল গগৈ জীয়াই আছে চি আই ডিৰ তৰফৰ পৰা এই কথা কোৱা হৈছে যে সুনীল গগৈ জীয়াই আছে ক'ত আছে সুনীল গগৈ ইতিমধ্যে চি আই ডিয়ে ট্ৰেছ কৰা বুলি উল্লেখ কৰিছে কিন্তু বিতংভাৱে কৈ দিয়া নাই সুনীল গগৈ ক'ত আছে কিন্তু চি আই ডিয়ে সংবাদ মাধ্যমক বা পত্নীৰ আগত নকলেও ইতিমধ্যে ল'কেশ্যন ধৰা পেলাইছে যে সুনীল গগৈ ক'ত আছে ক'ত বাঁহৰ পাতি আছে বা ক'ত আত্মগোপন কৰি আছে কিন্তু সমগ্ৰ ঘটনাক্ৰমত আৰু এটা বিষয় আহিব এতিয়া যদি সুনীল গগৈ জীয়াই আছে তেনেহ'লে জাহাংগীৰক কোনে হত্যা কৰিলে কাৰণ পৰিয়ালৰ লোকেতো কৈছিল যে সুনীল গগৈ এই ঘটনাক্ৰমত জাহাংগীৰক প্ৰথমে হত্যা কৰা হ'ল তাৰপিছত সুনীল গগৈক অপহৰণ কৰি হত্যা কৰা হ'ল আৰু তৃতীয় শক্তি জড়িত কিন্তু এতিয়াতো তৃতীয় শক্তিৰ এংগলটো আহিবনে নাহে স্বাভাৱিকতে এইবোৰ চি আই ডি এ তদন্ত কৰিব চি আই ডি এ কি কি বিষয় চাই তদন্ত কৰিব কেইবাটাও ধাৰাত যিহেতু ইতিমধ্যে গোচৰ ৰুজু হৈ আছে ভাৰতীয় দণ্ডবিধি আইনৰ সেই ধাৰাকেইটাৰ কথা যদি আমি কওঁ আঠচল্লিছ এশ বিছ বি তিনিশ দুই দুশ এক চৌত্ৰিছ ইণ্ডিয়ান পেনেল কোৰ্ট ভাৰতীয় দণ্ডবিধি আইনৰ এইকেইটা ধাৰা ইয়াত হত্যাৰ অভিযোগ ষড়যন্ত্ৰৰ অভিযোগ পৰিকল্পিতভাৱে ষড়যন্ত্ৰৰ অভিযোগ এটা পৰিয়ালে মিলি বা বহুতে মিলি একেলগে যেতিয়া ষড়যন্ত্ৰ ৰচনা কৰে তাত যিকেইটা ধাৰা লাগে সেই ধাৰাও আছে ইয়াত আৰু যিবোৰ তথ্য পাতি নষ্ট কৰা যিবোৰ আৰক্ষীৰ চকুত ধূলি দিবলৈ তথ্য পাতি নষ্ট কৰাৰ প্ৰক্ৰিয়া সেই ধাৰাও আছে এই গোটেইকেইটা ধাৰা কিন্তু সুনীল গগৈৰ পৰিয়াল আৰু সুনীল গগৈৰ বিৰুদ্ধে আছে সেয়েহে এতিয়া সুনীল গগৈৰ যদি সুনীল গগৈৰ সন্ধান পোৱা যায় স্বাভাৱিকতে পৰৱৰ্তী সময়ত কিন্তু এই সমগ্ৰ ধাৰা সন্দৰ্ভতেই চি আই ডিয়ে গোচৰটো আগবঢ়াই লৈ যাব কাৰণ ইতিমধ্যেই এই গোচৰটো এই বা এই গোচৰবোৰ চি আই ডি লৈ হস্তান্তৰ কৰা হৈছে সেয়েহে এতিয়া স্বাভাৱিকতে এটা নতুন টুইষ্টৰ সৃষ্টি হ'ব নতুন ৰহস্যৰ সৃষ্টি হ'ব কিন্তু তাৰ মাজত সুনীল গগৈ জীয়াই থকাৰ খবৰটো সবাতোকৈ ডাঙৰ খবৰ হিচাপে বিবেচিত হৈছে এই মুহূৰ্তৰ বিগ ব্ৰেকিং নিউজ এয়া যে সুনীল গগৈ জীয়াই আছে সুনীল গগৈ কাণ্ডই সমগ্ৰ ৰাজ্য জোকাৰি গৈছিল তুলপাৰ লগাইছিল আৰু সেই সুনীল গগৈৰ মৃত্যু হোৱা বুলি পৰিয়ালৰ লোকে পোনপটীয়াভাৱে কৈছিল কিন্তু আৰক্ষীৰ হাতত কোনো তথ্য নাছিল কাৰণ মৃতদেহটো জাহংগীৰৰ আছিল ডি এন এ টেষ্ট আহিছিল কিন্তু সুনীল গগৈও মৃত বুলি পৰিয়ালৰ লোকে দাবী কৰিছিল পুত্ৰই দাবী কৰিছিল কিন্তু এই মুহূৰ্তৰ সবাতোকৈ ডাঙৰ খবৰ যে সুনীল গগৈ জীয়াই আছে চি আই ডি এ পত্নীক কৈছে যে আপুনি আৰু বগা সাজযোৰ নিপিন্ধিব আপুনি এতিয়াৰ পৰা ক্ষীৰত সেন্দুৰ ল'ব পাৰিব কাৰণ আপোনাৰ স্বামী জীয়াই আছে

বডি বুলি আমাক চঞ্জাই দিলে আমি সেইমতে সকলো সমাজৰ কামখিনি কৰি আমি এই ড্ৰেছ পিন্ধি আছো এতিয়া তেনেকে কৈছো নহয় আপোনাৰ মানুহজন জীয়াই আছে বুলি কৈছে তেওঁলোক জীয়াই আছে যদি বাইদেউ উলিয়াই আনক কৈছে এজন মানুহ বিচাৰি পাবলৈতো টান সাহ্য মানুহ এজন আমি যিমান পাৰো চেষ্টা কৰি আছো বুলি কৈছে এতিয়া মোৰ কথা হ'ল কি জীয়াই আছে যদি আমাক তেওঁলোকে যিমান দিনৰ বিচাৰি উলিয়াওক সেইটো আমাৰ লগত কথা নাই জীয়াই আছে বুলি জানে আমাক মাত্ৰ সঠিক উত্তৰটো দিব লাগে যে মানুহজন জীয়াই আছে আমি তেতিয়াই কিবা এটা উত্তৰ পাব লাগে তাত কবলগীয়া নাই কিন্তু আমাক সঠিক ভাৱে আমাৰ দৃঢ় বিশ্বাসে আমাক কব লাগে যে মানুহজন জীয়াই আছে সেইটো কথা আমাক কব লাগে হয় বগা সাজ আপুনি কিয় পিন্ধিছে পিন্ধিব নালাগে সুনীল গগৈ জাহাংগীৰ আজি সেইটো এতিয়া সেইকাৰণে মই কওঁ মানে মই সেইটো কাৰণে কৈছো মানে আমাক কিবা এটা প্ৰমাণ দিয়ক মানে

সেইটোয়ে সেইবোৰ কি কৰিছে আমাক কি কৰিবলৈ কলৈ আগৰ পৰা ইমান দিনেতো হৈছে কিবা এটাটো সন্দেহ আছে কাৰণে আজি ইমান দিন কেচটো লাগিছে কাৰণ কিয় ব্যক্তিগত ভাবে হোৱা হলে হয়তো সোনকালে ওলালে হেতেন কিন্তু এইটো গোটেই ৰাজহুৱা ভাবে কব লাগিব এতিয়া ঘটনাটো

শুনিলে সুনীল গগৈৰ পত্নীৰ আৰু সুনীল গগৈৰ পত্নীয়ে ক'লে যে যদি জীয়াই আছে তেনেহ'লে বিচাৰি উলিয়াওক চি আই ডিক প্ৰত্যুত্তৰত সুনীল গগৈৰ পত্নীয়ে সেই কথা ক'লে যদি মোৰ স্বামী জীয়াই আছে বিচাৰি উলিয়াওক যিমান দিন লাগে লাগক জীয়াই থকাটো বৰ ভাল খবৰ বুলি তেওঁ উল্লেখ কৰিছে আৰু যদি জীয়াই আছে তেনেহ'লে মোৰ স্বামীক যিমান দিন লাগে মুঠতে আপোনালোকে বিচাৰি উলিয়াওক সেইটোৱে তেওঁৰ শেষ ইচ্ছা বা তেওঁৰ অন্তিম ইচ্ছা চি আই ডিৰ ওচৰত চি আই ডিয়ে এতিয়া বিচাৰিব সুনীল গগৈক আৰু স্বাভাৱিকতে লোকেশ্যন ট্ৰেছ কৰা হৈছেই হয়তো সেয়েহে হয়তো অতি শীঘ্ৰে সুনীল গগৈ ধৰা পৰিব য'তেই নাথাকক কিয় কিন্তু কিয় সুনীল গগৈ আত্মগোপন কৰি থাকিবলগীয়া হৈছে কিয় সুনীল গগৈ বাহিৰত আছেগৈ ইয়াত হয়তো বহু কথা জড়িত হৈ পৰিব বহুখিনি অংক থাকিব পাৰে হয়তো বহুখিনি পৰিকল্পনা থাকিব পাৰে মুঠতে এই সমগ্ৰ ঘটনাত আৰু যে নতুন নতুন ৰহস্য উদঘাটন হ'ব সেইটো স্পষ্ট সেইটো নিশ্চিত হয়তো সুনীল গগৈ আৰক্ষী বা চি আই ডিৰ জালত পৰাৰ পাছতেই এই ঘটনা সন্দৰ্ভত বহুত নতুন তথ্য ফাদিল হ'ব পাৰে কাৰণ জাহাংগীৰৰ মৃত্যু আৰু তাৰপাছত সুনীল গগৈ সন্ধানহীন তাকো সুনীল গগৈ জীৱিত অৱস্থাত সন্ধানহীন ক'ৰবাত আত্মগোপন কৰি আছে সেইটো হ'ব ডাঙৰ খবৰ অৱশ্যে আৰক্ষীয়ে বা চি আইডিয়ে পোনপটীয়াকৈ কৈ দিয়া নাই যে সুনীল গগৈ নিজেই পলাতক অৱস্থাত আছে নে তেওঁক কোনোবাই অপহৰণ কৰি ৰাখি থৈ দিছে সেই কথাটোতো অৱশ্যে কিছু ৰহস্য আছে হ'ব পাৰে যে কোনোবাই অপহৰণ কৰি সুনীল গগৈক ৰাখি থৈ দিব পাৰে কোনোবাই তেওঁক বন্দী কৰি ৰাখি থৈ দিব পাৰে সেইখিনি কথা কিন্তু এতিয়াও অস্পষ্ট হৈ আছে স্পষ্ট হোৱা নাই সেয়েহে আৰক্ষীৰ ভাষ্য নুশুনাকৈ আমি কোনো কথাই ক'ব নোৱাৰোঁ চি আই ডি বা আৰক্ষীয়ে এই ক্ষেত্ৰত কি কয় সেয়া আমি পৰৱৰ্তী সময়ত লক্ষ্য ৰাখিম আৰু তাৰ আধাৰতে আমি বাকীখিনি ক'ব পাৰিম কিন্তু সন্দেহ বহুখিনি কৰিব পাৰি এংগল বহুকেইটা আছে সেয়েহে কৈছোঁ এই মুহূৰ্তত সন্দেহ কৰাৰ থল বহুকেইটা দিশত আছে যিহেতু ইতিমধ্যে আঠচল্লিছ এশ বিছ বি তিনিশ দুই দুশ এক চৌত্ৰিছ ভাৰতীয় দণ্ডবিধি আইনৰ এইকেইটা ধাৰাৰ অধীনত সুনীল গগৈৰ পত্নী সুনীল গগৈ আৰু সুনীল গগৈৰ পৰিয়ালৰ আন সদস্যৰ বিৰুদ্ধে যিহেতু অভিযোগ বা গোচৰ ৰুজু হৈয়ে আছে সেয়েহে এই সমগ্ৰ ঘটনা সন্দৰ্ভত আমি মন কৰিবলগা বিষয় এইটোৱেই হ'ব যে এনেধৰণৰ যিখিনি গোচৰ ৰুজু হৈ আছে সেই গোচৰৰ আধাৰত চি আই ডি এ তদন্ত প্ৰক্ৰিয়াটো কেনেধৰণে আগবঢ়াই নিয়ে নে সুনীল গগৈয়ে সমগ্ৰ ঘটনাক সংঘটিত কৰি পলায়ন পলায়ন কৰিলে বাহিৰলৈ নে সুনীল গগৈৰ দ্বাৰা কোনোবাই সংঘটিত কৰিলে এই ঘটনাটো তাৰপাছত সুনীল গগৈক অপহৰণ কৰি লৈ গ'ল এই সকলো বিষয় এতিয়া পৰ্যালোচনাৰ আওতালৈ আহিব চি আই ডিৰ তদন্তৰ আওতালৈ আহিব আৰু স্বাভাৱিকতে এইবাৰ ডাঙৰ এটা বিস্ফোৰক তথ্য সন্মুখলৈ আহিব পাৰে কিহৰ কাৰণে কৰা হ'ল টকাৰ বাবে নে নে আন কিবা কাৰণত কাৰণ প্ৰথম অৱস্থাত সেইটোৱে সকলোৱে সন্দেহ কৰিছিল যে সুনীল গগৈয়ে বহুকেইটা এল আই চি পলিচি খুলি লৈছিল বেংকৰ একাউণ্টৰ মোবাইল নম্বৰ সলনি কৰি লৈছিল এই সকলোবোৰ কৰিছিল তেওঁ টকাৰ বাবে যাতে তেওঁৰ মৃতদেহ বুলি সেইটো প্ৰতীয়মান যোৱাব পৰা যায় বা প্ৰতীয়মান কৰিব পৰা যায় আৰু তাৰপাছত তেওঁ এল আই চিৰ টকাও পাব এনেধৰণৰ প্ৰথম অৱস্থাত সকলোৱে সন্দেহ আছিল তাৰপাছত যেতিয়া সুনীল গগৈও নিখোজ হৈ গ'ল বা সুনীল গগৈকো হত্যা কৰা বুলি পৰিয়ালৰ লোকে অভিযোগ কৰিলে তাৰ পাছত কিন্তু সকলোৱে ভাবিলে যে ইয়াত তৃতীয় শক্তি জড়িত কোনোবা এটা তৃতীয় শক্তি এই কাণ্ড সংঘটিত কৰিছে সুনীল গগৈৰ পুত্ৰই এজন ঠিকাদাৰৰ নাম পোনপটীয়াকৈ লৈ দিছিল কিন্তু এতিয়া আকৌ সুনীল গগৈ জীয়াই থকাৰ কথাটো মুঠতে ধাপে ধাপে সলনি হৈছে দৃশ্যপথ আৰু এতিয়া সুনীল গগৈ জীয়াই থকাৰ এই খবৰটোৱে অন্য দিশলৈ লৈ যাব সমগ্ৰ ঘটনাক্ৰমক কি ঠিক সুনীল গগৈয়ে পৰিকল্পিতভাৱে হয়তো হত্যা কৰিলে হয়তো পৰিয়ালৰ লোকো জড়িত আছিল বা পৰিয়ালৰ লোক জড়িত নাছিল সেই সকলো কথা কিন্তু এতিয়া চি আই ডিৰ তদন্ততহে স্পষ্ট হ'ব আমি অপেক্ষা কৰিম চি আই ডিৰ তদন্ত প্ৰক্ৰিয়ালৈ বা চি আই ডিৰ ভাষ্যলৈ চি আই ডিয়ে কি ভাষ্য আগবঢ়ায় সাংবাদিকৰ সন্মুখত আৰু সুনীল গগৈ কোনদিনা উদ্ধাৰ হয় সেয়াও হ'ব লক্ষণীয় স্বাভাৱিকতে হয়তো চি আই ডিৰ হাতত বিশেষ তথ্য আছে আৰু চি আই ডি এ হয়তো উদ্ধাৰ কৰিবলৈ সক্ষম হ'ব যিকোনো মুহূৰ্তত এটা অন্য এটা ডাঙৰ খবৰ আহি যাব পাৰে সেয়েহে আমি সকলো সাজু থকাটো প্ৰয়োজন সেইখিনি তথ্য আপোনালোকৰ বাবে দিয়াটো প্ৰয়োজন আছিল পৰৱৰ্তী সময়ত আকৌ আহিম চাই থাকক নিউজ এইটিন অসম নৰ্থ ইষ্ট নমস্কাৰ